এখন মাথো মনোনয়ন পত্ৰ। মনোনয়ন পত্ৰখনে আউল লগাইছে সকলোৰে অংকন। ৰাজ্যসভাৰ আগন্তুক নিৰ্বাচনৰ বাবে জ্যেষ্ঠ সাংবাদিক অতনু ভূঞাই সংগ্ৰহ কৰিছে মনোনয়ন পত্ৰ। তাৰ পিছতেই বিভিন্নজনে এই প্ৰসংগত আগবঢ়াইছে বিভিন্ন মন্তব্য। চৰ্চিত হৈছে বিজেপিয়ে তৃতীয় প্ৰাৰ্থীও প্ৰক্ষেপ কৰিব নেকি। অৱশ্যে এই প্ৰসংগত ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত দাসৰ মন্তব্য। এই প্ৰসংগত মুখ্যমন্ত্ৰী নেডাৰ আহ্বায়কৰে হোৱা নাই আলোচনা। প্ৰথমখন আসনত ভাৰতীয় জনতা পাৰ্টীয়ে অংশগ্ৰহণ কৰিব, তৃতীয়খন আসন সন্দৰ্ভত এতিয়ালৈ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগতে হওক বা নেডাৰ কনভেনাৰৰ লগতে হওক মোৰ কোনো ধৰণৰ আলোচনা হোৱা নাই। ইয়াৰ বিপৰীতে নেডাৰ আহ্বায়ক তথা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে সমৰ্থন নোহোৱাকৈ নিশ্চয় অতনু ভূঞাই মনোনয়ন সংগ্ৰহ কৰা নাই। মই নাভাবোঁ যে অতনু ভূঞাই একেবাৰে আমাৰ পৰা সমৰ্থন নোপোৱাকৈ কাৰো লগত কথা নপতাকৈ তেওঁ কিবা উদ্দেশ্য নোহোৱাকৈ কাগজখন লৈ গৈছে। বিধায়কৰ চহী সংগ্ৰহ কৰিলে যুদ্ধত আমি সহায় কৰিম। কোনোবাই যদি দহটা চহী পাই যুদ্ধলৈকে যায় তেতিয়া যুদ্ধততো আমি তেওঁক ভোট দিবই লাগিব। আমিতো EDFক ভোট দিব নোৱাৰোঁ, কিন্তু যুদ্ধলৈ যোৱাত বিজেপি দলে সহায় নকৰে। অতনু ভূঞাৰ মনোনয়ন পত্ৰ সংগ্ৰহক লৈ মুখ খুলিলে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈয়ে। এই সন্দৰ্ভত গগৈয়ে ক'লে তেওঁ নিশ্চয় কাৰোবাৰ ওপৰত নিৰ্ভৰ কৰিব লাগিব। সাংবাদিকৰ বিৰুদ্ধে সাংবাদিক, পলিটিচিয়ানৰ বিৰুদ্ধে পলিটিচিয়ান, সেইটো মই নকওঁ। মই এইটোৱেই কৈছোঁ যে কাৰণ সেই সাংবাদিকজনেও নিশ্চয় কাৰোবাৰ ওপৰতো নিৰ্ভৰ কৰিব লাগিব। সেইজন সাংবাদিক উঠিছে নাই মই নাজানো। সমান্তৰালভাৱে গগৈৰ মুখৰ পৰা শুনা গ'ল হৰ্চ ট্ৰেডিঙৰ প্ৰসংগ। এই প্ৰসংগত হিমন্ত বিশ্বলৈ অভিযোগৰ আঙুলি টোৱালে গগৈ। গগৈ মুখ্যমন্ত্ৰী হৈ থকাৰ সময়ত তেতিয়াৰ দুই মন্ত্ৰী হিমন্ত বিশ্ব আৰু ৰকিবুল হুছেইনে কংগ্ৰেছ প্ৰাৰ্থীক ভোট দিবলৈ গাড়ীত তুলি বিধানসভালৈ আনিছিল বিৰোধী বিধায়কক। সেয়ে এইবাৰো হিমন্ত বিশ্বই হৰ্চ ট্ৰেডিং কৰিব বুলি অভিযোগ আনিলে গগৈ। লগে লগে উভতি ধৰিলে হিমন্ত বিশ্বয়ো। এই সন্দৰ্ভত হিমন্ত বিশ্ব শৰ্মাৰ তাৎপৰ্যপূৰ্ণ মন্তব্য। তৰুণ গগৈ মুখ্যমন্ত্ৰী হৈ থাকোঁতেহে হৈছিল হৰ্চ ট্ৰেডিং। তৰুণ গগৈ কেতিয়া ৰত্নাকৰৰ পৰা বাল্মীকি হ'ল? কাৰ্যকালতে অসমত ৰাজ্যসভা ইলেকশ্যনত কংগ্ৰেছ দলে নম্বৰ নোহোৱাকৈ MP জিকাইছে। এতিয়া তৰুণ গগৈ ডাঙৰীয়াই কিয় চটফটাই আছে মই বুজি পোৱা নাই। তেওঁৰ দিনতে নম্বৰ নোহোৱাকৈ তেওঁ আনোৱাৰ তাইমূৰক জিকুৱাইছে, তেওঁৰ দিনতে তেওঁৰ নম্বৰ নোহোৱাকৈ চিলভিয়া স্কন্দপানক জিকাইছে। এনেকৈ যদি ৰত্নাকৰ আজিৰ ভিতৰতে বাল্মীকি হৈ আপোনালোকক পাঠ পঢ়াই থাকে, এইটো কেনেকৈ হ'ব কওকচোন। এইদৰে এতিয়া অতনু ভূঞাই মনোনয়ন পত্ৰ সংগ্ৰহ কৰাৰ পিছতে চলিছে জল্পনা কল্পনা, চলিছে বাকযুদ্ধ। মুঠতে মাথো এখন মনোনয়ন পত্ৰই আউল লগাইছে সৰ্বত্ৰ। নিউজ ডেস্ক, ৰিপৰ্ট DY365।